এইবাৰ নিৰ্ধাৰিত সময়ৰ পূৰ্বেই দেশত অনুষ্ঠিত হ'ব পাৰে সাধাৰণ নিৰ্বাচন। অসমত মাৰ্চ মাহতে ভোটযুদ্ধ সমাপ্ত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমত অগপ ইউপিপিএলৰ সৈতে মিলি লোকসভা নিৰ্বাচন খেলিব বিজেপিয়ে। তিনিওটা দলৰ মাজত আসনৰ ভাগ বটোৱাৰাৰ বিষয়টোৰ ক্ষেত্ৰত নেতৃত্ব ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। দুই এদিনতে ঘোষণা হ'ব ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন। নির্বাচন আগুয়ার পরিবেশটো কত? ফেব্রুয়ারিত বাজেট হব, মার্চত অসমৰ নমিনেশন হব, কোনোটো পরিবেশ নাই। আমার 12 ফেব্রুয়ারিত বাজেট, 12 ফেব্রুয়ারিত বাজেট শেষ হয়ে মানে ইলেকশন কমিটির মিটিং আরম্ভ হব। অসমত যাবার 7 এপ্রিল 11 এপ্রিল এনেকাত ইলেকশন আছে, গতিকে ফেব্রুয়ারিলেকে তো ইলেকশন নহয়, ফেব্রুয়ারির পিছন মার্চত হব। মার্চ মানে অসমতে এনেও মার্চতে একে তিনিটা দলে একেলগে খেলিম, আর 14খন আসনত খেলিম। আর ভাগ ভাগ করাখিনি অমিত শাহ ডাঙরিয়াই করে দিব, এইটলে মই টেনশন নাখাও। সব সিদ্ধান্ত গৃহমন্ত্রী অমিত শাহ ডাঙরিয়াই লব, আর তেওঁৰ সিদ্ধান্ত তিনিটা দলে মানি লব, গতিকে ইয়াত আর আলাপ আলোচনা করে কি লাভ আছে? কারণে মই এবোৰ কথা নাপাতোই। যিটো সিদ্ধান্ত মোৰ হাতত নাই বা অতুল বৰা হাততো নাই, প্ৰমোদ বড়ো হাততো নাই, আমিনো পাতি কি লাভ? অমিত শাহ ডাঙরিয়া হাতত পুঁথি পাজি থাকিব, তেওঁ যোন যত যত শক্তিশালী তেওঁ কব তুমি ধাৰ লড়ো, তুমি ধাৰ লড়ো, তুমি ধাৰ লড়ো, এক মিনিটত কাম শেষ। গতিকে এইটো লৈ আলোচনা কৰি থকাৰ প্ৰয়োজনীয়তা কি আছে? ডিমা হাছাওত ইলেকশ্যন দুই এদিনতে ঘোষণা কৰাৰ সম্ভাৱনা আছে, তাৰ পিছতে আমি ডিমা হাছাওত আমাৰ বিধায়কসকল মন্ত্ৰীসকল যাব, সমষ্টি ভিত্তিক ক্ষেত্ৰ ভিত্তিক আমি প্ৰতিবেদন আনি প্ৰাৰ্থী দিম, আর আমি খুব ভাল করে ডিমা হাছাওত ইলেকশন খেলি। বাজপেয়ী ভবনত মুখ্যমন্ত্রীর বৈঠকর যেহেতু অনুষ্ঠিত করা হয়েছিল, বৈঠকর অন্তর পিছত কিছু কথা উল্লেখ করলে, অগপর দখল থাকা তিনি সমষ্টির কার্যকর্তার সঙ্গে সেই বৈঠক আছিল, আমগুড়ি দেরগাঁও জিয়কর কার্যকর্তার সঙ্গে সেই বৈঠক আছিল। সমষ্টির পুনর নির্ধারণের পিছত সাংগঠনিক জটিলতা দূর করার অনুষ্ঠিত হয় এই বৈঠক। সমষ্টি কেটার উন্নয়নক লো আলোচনা করে মুখ্যমন্ত্রী। আৰু কাৰ কাৰ সৈতে গোপন বুজাবুজি আছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ? গোপন বুজাবুজি সন্দৰ্ভত তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রীৰ। AIDFৰ বাহিৰে সকলোৰে সৈতে বুজাবুজি আছে মুখ্যমন্ত্রী, কংগ্ৰেছৰ সৈতেও বুজাবুজি থকাৰ কথা পুনৰবাৰ ব্যক্ত করলে ডক্টৰ হিমন্ত বিশ্ব শর্মাই। আছে গোপন বুজাবুজি মোৰ সবৰ লগত, কংগ্ৰেছৰ লগত, UDFক বাদ দি মোৰ গোপন বুজাবুজি আপোনাৰ টিভিটো আছে, তেওঁৰ টিভিটো আছে, তেওঁৰ পেপাৰতো আছে, সেই ৰাজনৈতিক দলতো আছে, গোপন বুজাবুজি মোৰ সবৰ লগতে থাকে, সবৰ লগতে গোপন বুজাবুজি মোৰ সকলোৰে লগত থাকে, সেইটো লৈ কোনো টেনশ্যন নাই। একেই কৈছোঁ যে কাৰো কাৰণে কাৰো প্ৰভাৱ নাই। মোৰ যিটো লক্ষ্য, অৰ্জুনে যেনেকৈ মাছৰ চকু চাই কাম কৰে, মই আৰু এবছৰ তেনেকৈয়ে কাম কৰি আছোঁ যে 11:30 পাব লাগে আৰু 11:30 হৈ যাব, 11:30 যদি এটা বেছি পায় 12 পাই যাম, আর যদি তলত পাই যাও 1.11 পাই যাম, ইমানে। আর তার ভিতরতে ইলেকশনের রিজাল্ট হবে, আলটিমেটলি গোটেকিটা একেলগে হব। এতিয়া কেইটা দল হয়ে আছে? 15টা বাহির, এটা 16 হয়ে যাব দুদিন পিছত, এটি নিজে নিজে হব, কব নালাগে, কারণ তেওঁলোকে ইজনে সিজনক এড়ি চলিব নোৱাৰে, কবাত নহয় কবাত বুঝাবুঝি হবই। মাত্র 20 টকাৰ বাবে পাচলি বিক্রেতাক হত্যা। হোজাই মুগা শ্রেণী গাঁত নৃশংস এটা হত্যাকাণ্ড, এক ঘটনা যিয়ে চকু কপালত তুলিছে সকলোরে। নিহত লোকজন নুরুল আমিন বাসার, রক্তাক্ত অবস্থাত উদ্ধার করা হয়েছিল লোকজনের মৃতদেহ, গাঁখনের এঘরের পদূলিত উদ্ধার করা হয়েছিল মৃতদেহ। ঘটনাত আরক্ষীর জালত পড়েছে নয়ন ঘোষ নামের যুবকজন, যুবকজনে পাচলি বিক্রেতাজনক আদায় দিয়া নাছিল 20 টকা। মারা নাই, গাঁত আইসে সবজি 20 টকা এটা পাব আসে মোর তাত, তো কিভাবে বেয়া বেয়া গালি পাতি আছে। পিছত মই তাক কইছো এনেকুৱা কিয় গালি পাতা কাটি আছে, পিছত মই ধাক্কা দিছো, তো পড়ি গৈছে সাইকেল উপর, পড়ি গৈছে। আপনি মারা নাই? না, মারা নাই, সবে চাইছে গাঁও। লব্ধ প্রতিষ্ঠিত সাহিত্যিক সাংবাদিক দিগন্ত ওজার এখন ব্যতিক্রমী ধর্মর কিতাব বৃহস্পতিবারে মহানগরীর অভিষেক ইভেন্ট এন্ড ওয়েডিং লনত উন্মোচন করা হয়। সম্পূর্ণ অনানুষ্ঠানিকভাবে 22 গজ যুজারু শীর্ষক কিতাবখন উন্মোচন করে সাহিত্যিক জ্যেষ্ঠ সাংবাদিক মনোজ কুমার গোস্বামীয়ে।
উন্মোচনী সভাত উপস্থিত থকা অন্যান্য কেইগৰাকীমান বিশিষ্ট ব্যক্তিৰ ভিতৰত ডি আই পি আৰৰ প্ৰাক্তন সঞ্চালক ৰাজীৱ প্ৰকাশ বৰুৱা, সাহিত্যিক সাংবাদিক অনুৰাধা শৰ্মা পূজাৰী, সাংবাদিক প্ৰাণজিত শইকীয়া, সাংবাদিক প্ৰণয় বৰদলৈ, সাংবাদিক ছায়ামণি ভূঞা আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্য অন্যতম। ক্ৰীড়া সাহিত্য বোলা বস্তুটো অসমত খুব কমি গ'ল। দুই এজন চেষ্টা কৰিছিল কিন্তু মানে খুব বেছি উৎসাহ নাপালে আৰু কমি গ'ল। গতিকে মই ভাবোঁ যে এই দিগন্তৰ এই চেষ্টা, দিগন্ত ওজাৰ এই চেষ্টাটো হয়তো মানে যদি আদৰি ল'ব পাৰিব বা ল'বলৈ হয়তো আমাৰ ক্ৰীড়া সাহিত্যৰ আকৌ একে এটা হেৰি উজ্জীৱিত হ'ব, ধাৰা এটা উজ্জীৱিত। দিছপুৰ ৰাজহচক্ৰত সংঘটিত ভয়ংকৰ ভূমি কেলেংকাৰীৰ তদন্ত অব্যাহত ৰাখিছে মহানগৰ আৰক্ষীয়ে। বৃহস্পতিবাৰে ক্ৰাইম ব্ৰাঞ্চত উপস্থিত হৈ গুৱাহাটীৰ দুজন উপ পঞ্জীয়কক জেৰা কৰে আৰক্ষী আয়ুক্তই। জেৰাৰ সন্মুখীন হয় কনিষ্ঠ সহায়ক জুৰি শৰ্মাও। ভূমি কেলেংকাৰীক লৈ নৰম স্থিতি গ্ৰহণ কৰা কোনো বিষয়া কৰ্মচাৰী হাৰ নাযায়। ভূমি কেলেংকাৰীক লৈ নৰম স্থিতি গ্ৰহণ কৰা প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে হ'ব কঠোৰ ব্যৱস্থা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এদিন পূৰ্বে কামৰূপ মহানগৰ জিলা উপায়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত এক বৈঠকত এই মন্তব্য প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীৰ এই মন্তব্যৰ পিছতে চাইবাৰ চেলৰ কাৰ্যালয়ত উপস্থিত হ'ল বুধবাৰৰ দিনটোত মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰা। দিগন্ত বৰাই জিলা উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ দুয়োগৰাকী কৰ্মচাৰীক আজি জেৰা চলায়। কিদৰে মাটিৰ নামজাৰি, মাটিৰ পঞ্জীয়ন হয় এই বিষয়ে সবিস্তাৰে গ্ৰহণ কৰে দুই বিষয়াৰ পৰা। উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ দুই বিষয়াৰ পৰা সমগ্ৰ তথ্য সংগ্ৰহ কৰে আৰক্ষী আয়ুক্তগৰাকীয়ে আৰু সেই ধৰণে আৰম্ভ হৈছে আৰক্ষী আয়ুক্তৰ নিজাববীয়া তদন্ত। ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত 14গৰাকীকৈ গ্ৰেপ্তাৰ হৈছে। গ্ৰেপ্তাৰ হোৱাৰ তালিকাত সম্পত্তিৰ তালিকা দেখি হতবাক হৈছে আৰক্ষীয়ে। নিতুল ডেকাৰ সম্পত্তিৰ পিছত এইবাৰ হতবাক হৈছে জুৰি শৰ্মাৰ সম্পত্তিক লৈ। নিতুল ডেকাৰ সমান্তৰালভাৱে জুৰি শৰ্মাৰো আছে অগাধ সা সম্পত্তি। পূৰ্বে কামৰূপ মহানগৰ উপ পঞ্জীয়কৰ কাৰ্যালয়ত আছিল জুৰি শৰ্মা আৰু পৰৱৰ্তী সময়ছোৱাত জুৰি শৰ্মাৰ কেলেংকাৰীৰ তথ্য পোহৰলৈ অহাৰ পিছতে পানীখাইটি উপ পঞ্জীয়কৰ কাৰ্যালয়লৈ স্থানান্তৰ হৈছিল। ৰদ বদল হোৱা জুৰি শৰ্মাই তাতো সংঘটিত কৰিছিল ব্যাপক অনিয়ম অনীতি আৰু তাৰ পিছতে এতিয়া মুখা খোল খাইছে উপ পঞ্জীয়ক কাৰ্যালয়ৰ নিম্নবৰ্গৰ সহায়ক জুৰি শৰ্মাৰ। উল্লেখ্য যে কামৰূপ মহানগৰ জিলাৰ সমগ্ৰ এই তদন্ত প্ৰক্ৰিয়া চলি থকাৰ সময়ছোৱাতে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে আন এক ইংগিত। কামৰূপ মহানগৰ জিলাৰ ভূমি কেলেংকাৰীৰ তথ্য সমগ্ৰৰূপে পোহৰলৈ অহাৰ পিছতে তদন্ত হ'ব সমগ্ৰ জিলাৰ ভূমি তদন্ত। ভূমি কেলেংকাৰীৰ তদন্তৰ বাবে চৰকাৰে গঠন কৰিব এছ আই টি। কাৰণ আমি ডাঙৰ ফ্ৰড কিছুমান ধৰি আছোঁ আৰু বহুত মানুহৰ জীৱনলৈ হ'ব আৰু এইটোৰ পিছত কিজানি মাটি দখল দখল এইবিলাক নোহোৱাই হৈ যাব অসমত। আমি যিধৰণে আগবাঢ়িছোঁ, অসম পুলিচে এইটো ক্ষেত্ৰতো বহুত ডাঙৰ কাম কৰি আছে, চিটি পুলিচেও খুব চেষ্টা কৰিছে, ডি জি পিয়েও চেষ্টা কৰিছে। যদি আমি গোটেই এই মাটিৰ ব্যৱস্থাটো ধৰিব পাৰোঁ, অসমত মাটিৰ দখল সাধাৰণ মানুহৰ পৰা মাটি দখল কৰা এইটো নোহোৱা হৈ যাব। পিছে এতিয়া প্ৰশ্ন হৈছে কামৰূপ মহানগৰ জিলাত এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ হোৱা অধিবক্তা লাঠ মণ্ডলকে প্ৰমুখ্য কৰি চৰকাৰী বিষয়া কৰ্মচাৰীৰ সমান্তৰালভাৱে আন বহু এতিয়াও জালত পৰিবলৈ বাকী। তালিকাত নাম সাঙুৰ খাইছে বহুকেইগৰাকী তৰণীৰ। সেইকেইগৰাকীয়ে নাম পত্ৰসমূহ লিখিছিলে, সেই সূত্ৰে এতিয়া যিকোনো মুহূৰ্তে জালত পৰাৰ সম্ভাৱনা বৃদ্ধি পাইছে এতিয়া একাংশ তৰণীৰ। 34জনীয়া তালিকা প্ৰস্তুত কৰিছে ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে আৰু তাৰ ভিত্তিত চলি আছে তদন্ত। পিছে এই ঘটনাৰ চলি থকাৰ মাজতে এতিয়া মুখ্যমন্ত্ৰীয়ে পুনৰবাৰ এছ আই টি গঠন কৰিবলৈ দিয়া প্ৰসংগই পুনৰ সৃষ্টি কৰিছে ঘটনাৰ আন এক ৰহস্য। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তো
সহযোগ প্রদান করে আছে আমেরিকার সেনায়, আর সেয়ে আমেরিকার সেনাক টার্গেট করে লৈছে হুথি সন্ত্রাসবাদী, যে হুথি সন্ত্রাসবাদী সদায় সার পানি যোগাই আহিছে ইরানে, সমর্থন আগবাই আহিছে, সহায় সহযোগিতা আগবাই আহিছে হুথি আর হিজবুল্লাক, লেবাননের সন্ত্রাসবাদী সংগঠন হিজবুল্লা, ইফালে ইয়েমেনের সন্ত্রাসবাদী সংগঠন হুথিক সার পানি যোগাই আহিছে ইরানে, আর সেই বলত বলিয়ান হয়ে হুথিয়ে পুনের ভূমধ্য সাগরত আক্রমণ চলাইছে, রকেট নিক্ষেপ করেছে, ক্ষেপণাস্ত্রে আক্রমণ করেছে, ড্রোনেরে আক্রমণ করেছে, কিন্তু সকল আক্রমণেই নিষ্ক্রিয় করবলে সক্ষম হয়েছে আমেরিকায়। IDF-এ সদরি করেছে এই আক্রমণত ইসরায়েলর বা আমেরিকার সেনার কোনো ধরনের ক্ষয় ক্ষতি হওয়া নাই। ইসরায়েলের সেনায় সদরি করেছে যে আইলাত শহরক লক্ষ্য করে লোহিত সাগরের উপরে পৃষ্ঠরপর পৃষ্ঠলে ক্ষেপণাস্ত্রে আটক করেছিল সন্ত্রাসবাদী, ইয়েমেনের নিক্ষেপ করা বলে ইতিমধ্যে উল্লেখ করেছে ইসরায়েলী সেনায়। অবশ্যই এই ক্ষেপণাস্ত্র ইসরায়েলের ভূখণ্ড পার হওয়া নাছিল আর সাধারণ নাগরিকর বাবে কোনো ধরনের ভাবুকির সৃষ্টি করা নাছিল বলে সদরি করেছে ইসরায়েলী সেনায়। ইসরায়েল ডিফেন্স ফোর্সর চকী সমূহত সীমান্ত থাকা IDF-এর যুদ্ধ চকী আছে, এই চকীসমূহ টার্গেট করে হিজবুল্লাইও চলাইছে আক্রমণ, রকেট নিক্ষেপ করেছে, আর ইয়ার পিছতে সরব হয়ে পড়েছে ইসরায়েল ডিফেন্স ফোর্স হিজবুল্লার বিরুদ্ধে, হিজবুল্লার বহু ঘাটিত আক্রমণ চলাইছে, প্রত্যুত্তর দিছে পুনর্বার ইসরায়েলী সেনায়। দক্ষিণ লেবাননত হিজবুল্লার স্থানসমূহ গোলা বর্ষণ করা হয়েছে, প্রত্যুত্তর দিছে, ইফালে গাজা স্ট্রিপর দক্ষিণ অঞ্চলত হওয়া বেরেজর সময়ত গাজা স্ট্রিপর রকেট নিক্ষেপ করেছে হামাসে, যে রকেটে পার্কিং লট এটার ক্ষতি সাধন করেছে ইসরায়েলের সীমান্তত, এই কথা ইসরায়েলী সেনায় সদরি করেছে। ইফালে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে যুদ্ধর পিছত গাজার নেতৃত্ব প্যালেস্টাইন কর্তৃপক্ষক অনুমতি নিদিয়ে বলেও কয় প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে। বেঞ্জামিন নেতানেহুয়ে সকিয়াই দিছে যে যুদ্ধর পিছত যখন গাজা স্ট্রিপ, সেই গাজা স্ট্রিপত প্যালেস্তানী কর্তৃপক্ষই শাসন করব নোৱাৰিব, প্যালেস্তানী কর্তৃপক্ষক গাজার কর্তৃত্ব দিয়া নহব বলে সকিয়াই দিছে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুয়ে। ইফালে গাজা স্ট্রিপত যে সময় অভিযান চলাই থাকা হয়েছে, এই অভিযানের সময়সাতে হামাসর শীর্ষ নেতার ঘরও অবরুদ্ধ করেছে ইসরায়েল ডিফেন্স ফোর্সে, ইসরায়েলী সেনায় ঘেরি ধরেছে গাজাত থাকা হামাসর শীর্ষ নেতার বাসগৃহ, হামাসের মুরব্বী সিনওয়ারের ঘর ঘেরি ধরার তথ্যও লাভ করা হয়েছে, আর তার সমান্তরালক তার আশেপাশে বৃহৎ পরিমাণের অস্ত্র ভাণ্ডার উদ্ধার করবলে সক্ষম হয়েছে। গাজাত বৃহৎ পরিমাণের হামাসর অস্ত্র ভাণ্ডার অস্ত্র শস্ত্র উদ্ধার করার হামাসর মুরব্বী সিনওয়ারের ঘর ঘেরি রাখিছে সেনায়, আর এই ক্ষেত্রত সকিয়াই দিছে তুরস্কর রাষ্ট্রপতি এরদোগানে, ইসরায়েলক সকিয়াই দিছে এরদোগানে অতি শীঘ্রে গাজা স্ট্রিপত চলা আক্রমণ বন্ধ করে দিয়ার বাবে সকিয়নি হুঙ্কার দিছে তুরস্কর রাষ্ট্রপতি এরদোগানে। ইফালে ইসরায়েলের প্রতিরক্ষা বাহিনীয়ে সালাহ আল দিন পথর কিছু অংশত সাধারণ নাগরিকক যাত্রা করাত বাধা প্রদান করেছে। সফর কা সরতাজ হুম, শহর সে গাঁও তক সড়কো কা মহতাজ হুম, আ রহা হুম মে আসাম কি সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুম, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইওর নিড। আপুনি চাই আছে লাইভ আর। জাৰৰ মাজতে নেৰ নেপেৰা কিনকিনিয়া বৰষুণে গুৱাহাটীকে ধৰি সমগ্র অসমত হিতৰ এক প্ৰকাৰ প্ৰকোপ বৃদ্ধি কৰিছে। বৃহস্পতিবাৰে পুৱাৰ ভাগৰে পৰা হৈ থকা বৰষুণৰ ফলত জাৰৰ তীব্ৰতা কিছু হলেও বাঢ়িছে। গুৱাহাটীত আজি নিম্নতম তাপমাত্ৰা 17 ডিগ্ৰীলৈ নামিল আৰু সৰ্বোচ্চ তাপমাত্ৰা হৈছে 27 ডিগ্ৰী চেলচিয়াছ। নিশাৰ ভাগলৈ তাপমান 15 ডিগ্ৰীলৈ নমাৰ আছে সম্ভাৱনা। ডিব্ৰুগড়ত আনহাতে 15 ডিগ্রিলৈ আৰু লক্ষীমপুৰত 16 ডিগ্রিলৈ নামিছে তাপমাত্ৰা। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী মতে আজি আৰু কাইলৈ বতৰ ডাৱৰীয়া হৈ থাকিব আৰু গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইত বৰষুণ আহিব। আগন্তুক 10, 11, 12 আৰু 13 ডিচেম্বৰলৈকে গুৱাহাটীৰ আকাশ ডাৱৰীয়া হৈ থাকিব, অৰ্থাৎ 13 তাৰিখলৈকে হয়তো এই ধরনের এটা পরিবেশেই গুৱাহাটীত বিরাজমান থাকিব। গুৱাহাটীত প্রতি ঘণ্টা 10 কিলোমিটার বেগত বতাহ বলি আছে, যার ফলতো শীতর প্রকোপ বাড়িছে আর আজি উজনি অসমের বিভিন্ন স্থানত বরষুণ হয়েছে। বরষুণের ফলত শীতর একটা পরিবেশ আহি গৈছে। নামনি অসমের কেবাখনো জেলাত বরষুণ অহার সম্ভাবনা আছে। 10 ডিসেম্বরলৈকে অসমের বিভিন্ন অঞ্চলত বরষুণ অহার সম্ভাবনা আছে। 13 তারিখলৈকে ডাওরিয়া হয়ে থাকিব বতর, ইতিমধ্যে কোৱা হৈছে, যার ফলত জারর প্রকোপ এই কেইটা দিনত বাড়িব। আগন্তুক দুদিনমান বিভিন্ন ঠাইত ঘন কুঁৱলী পড়ারও আশঙ্কা আছে।
আৰু এই মুহূৰ্তত আমি আমাৰ যোৰহাটৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। গৌতম, অকণমান যদিও বা বিভিন্ন ঠাইত এই ধৰণে চৰ্চা চলি আছিল যে শীত নামিব কেতিয়া, কিন্তু হঠাৎ যেন নামিছে শীত, বৰষুণ হৈছে আৰু আগন্তুক 13 তাৰিখলৈকে 13 ডিচেম্বৰলৈকে সম্ভৱতঃ এনেকৈয়ে ডাৱৰীয়া হৈ থাকিব আৰু বৰষুণ হ'ব। নিশ্চয়কৈ গীতাশ্ৰী চাওক, আমি কিছুদিন পূৰ্বে এটা বাতৰি কৰিছিলোঁ যে শীতৰ প্ৰকোপ কমিছে অসমত আৰু শীতৰ দিন হ্ৰাস পাইছে। প্ৰায় এটা বছৰৰ 20 দিন শীতৰ দিন কমি আহিছে বুলি আমাক বিজ্ঞানীসকলে জানিবলৈ দিছিলে। আৰু যেতিয়াই বৰষুণ দিয়ে, বৰষুণ দিয়াৰ পিছতে কিছু আমি জাৰ অনুভৱ কৰোঁ। কেইদিনমান পূৰ্বে যোৰহাটত বৰষুণ দিছিলে, এজাক বৰষুণে উজনি অসম ধুৱাই নিছিলে আৰু তাৰ পাছত আমি দেখিবলৈ পাইছিলোঁ যে কিছু শীতৰ পৰিৱেশ আহিছিলে, কিন্তু তাৰ পাছত পুনৰ একেই জাৰৰ যিটো মিঠা অনুভৱ, সেই মিঠা অনুভৱটো নোহোৱা হৈ পৰিল। কিন্তু কালিৰ পৰা যি এটা বৰষুণ দিছে, আজি এই মুহূৰ্তত আমি দেখুৱাইছোঁ যোৰহাটৰ ৰাজপথ যি স্বাভাৱিক যিটো জীৱন যাত্ৰা, সেয়া আমি দেখিবলৈ পোৱা নাই। বৰষুণৰ বাবে স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে, দোকানসমূহতো জনসমাগম কম, বা কাৰ্যালয়সমূহলৈ বা বিদ্যালয়সমূহলৈ যিসমূহ ছাত্ৰ ছাত্ৰী ওলাই আহে তেওঁলোকক বাদ দি ৰাজপথত জনসাধাৰণৰ সংখ্যা অতিকৈ কম, কিয়নো মুকুলধাৰ বৰষুণ দি আছে যোৱা নিশাৰে পৰা আৰু পুৱাৰ ভাগৰ পৰা বৰষুণ বৰ্তমানো অব্যাহত আছে। আৰু তাৰ সমান্তৰালকৈ সেই বৰষুণৰ বাবে কিছু জাৰ নামিছে, কিন্তু কিছু জাৰ নামিছে যদিও শীতৰ যিটো মিঠা আমেজ, সেই আমেজ কিন্তু বৰ্তমানলৈকেও অহা নাই আৰু সকলোৱে অপেক্ষা কৰি আছে যে শীত বুলি ক'লে আমি যিটো বুজি পাওঁ, সেই অনুভৱটো কিন্তু বৰ্তমান বৰষুণ দিয়া পাছতো কিন্তু এতিয়ালৈকে অহা নাই। গীতাশ্ৰী হয় গৌতম, এইকেইটা দিনত বতৰ এনেকৈ থাকিলে কুঁৱলীও হয়তো কুঁৱলীৰো এটা সম্ভাৱনা ব্যক্ত কৰা হৈছে ৰাজ্যত মুঠৰ ওপৰত, যি ধৰণে গুৱাহাটীতো বিশেষকৈ দেখা গৈছে, গুৱাহাটীত আজি কিছু বছৰ ধৰি ঠাণ্ডাৰ বা শীতৰ যিকেইটা দিন সেয়া কমি আহিছে, হ্ৰাস হৈ আহিছে, তেনে পৰিপ্ৰেক্ষিতত এইবেলিও আচলতে হঠাতে বৰষুণ জানে যাকে কিছু ঠাণ্ডা নমালে যদিও, এই আচলতে এই বতৰ ডাৱৰীয়া ফৰকাল হোৱাৰ পিছত আকৌ কেইটামান দিন অকণমান উষ্ণ হ'ব নেকি, তাপমাত্ৰা আকৌ অকণমান বাঢ়িব পাৰে নেকি? হয় নিশ্চয়কৈ গীতাশ্ৰী, কেইদিনমান পূৰ্বে মই পুনৰ কৈছোঁ যে আমি সেইবাৰো বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে উজনি অসমত অহা এজাক বৰষুণে শীতৰ পৰিৱেশ নমাই আনিছিলে, কিন্তু তাৰ পিছত আমি পুনৰ দেখিছিলোঁ যে পুনৰ সেই পৰিৱেশ নাইকিয়া হৈ পৰিলে দুদিনমানৰ পিছতে, আৰু কেৱল এটা হাফ চুৱেটাৰ বা হাফ জেকেট পিন্ধিয়েই লোকসকল ওলাই আহিব পৰা হ'ল। আৰু এতিয়াও কালিৰ পৰা যি পৰিৱেশ দেখিছোঁ যে বৰষুণ দি আছে আৰু বৰষুণৰ বাবে কিছু শীত নামিছে যদিও, শীতৰ যিটো সেই মাদকতাপূৰ্ণ যিটো পৰিৱেশ, সেই পৰিৱেশ কিন্তু, সেই স্বাভাৱিক পৰিৱেশ কিন্তু এতিয়াও অহা আমি দেখিবলৈ পোৱা নাই। আৰু কুঁৱলীৰ যিটো কথা কৈছে, নগৰ অঞ্চল বাদ দি গ্ৰাম্যাঞ্চলত পুৱাৰ ভাগত আমি কিছু কুঁৱলী দেখিবলৈ পাওঁ, কিন্তু আজিৰ পৰা 10-15 বছৰ পূৰ্বৰ যিটো কুঁৱলী শুনা, যি শীতৰ যিসমূহ মিঠা পুৱা, সেই পৰিৱেশ কিন্তু যেন নোহোৱা, লাহে লাহে নাইকিয়া হৈ যাবলৈ ধৰিছে, এয়া হয়তো বৃহত্তৰ যি জলবায়ু পৰিৱৰ্তনৰ ছবি, তাৰেই কিবা প্ৰভাৱ বুলি কওক বা সেয়া গোলকীয় উষ্ণতাৰ কিবা প্ৰভাৱ বুলিয়েই কওক, হয়তো বিজ্ঞানীয়ে বিশেষ বিশেষ ধৰণে হয়তো বিশ্লেষণ ভালদৰে দাঙি ধৰিব, কিন্তু ক'ৰবাত নহয় ক'ৰবাত কিবা এটা প্ৰভাৱ নিশ্চয় পৰিছে, কিয়নো সেই পূৰ্বৰ কুঁৱলীৰ পৰিৱেশো নাই, আগৰ দৰে সেই শীতো নাই, অন্ততঃ অসমত নাই, নগৰাঞ্চলত আৰু হ্ৰাস হৈছে। তাৰ সমান্তৰালকৈ গীতাশ্ৰী, যদি ক'ব পৰা যায় মিছয়ঙৰ প্ৰভাৱো আছে নিশ্চয় তাত কিছু, আৰু তাৰপিছতে বতৰৰ এনেকুৱা এটা পৰিৱৰ্তন দেখিবলৈ পোৱা হৈছে অসমৰ ক্ষেত্ৰতো। গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক সবিস্তাৰে জনালে বতৰৰ এই পৰিৱৰ্তিত ৰূপৰ কথা।